এইটোৱেই আৰম্ভণি। প্ৰথম আমি শিকিছিলোঁ, বুজি পাইছিলোঁ নিজক, নিজৰ অস্তিত্বক। ই প্ৰথম শব্দ, কথা ক'লোঁ, শৈশৱ শিকিলোঁ, দেখিলোঁ, জানিলোঁ। আমি শব্দৰ আশ্ৰিত, শব্দেৰে পৰিচালিত, শব্দতে সমাহিত। ইউকেলিপ্টাছ গছৰ দৰে ওখ হ'ব খোজোঁ মই, চিৰদিন চিৰন্তন আকাশ চুব খোজোঁ। কিন্তু কিছুমান ভয়ানক শব্দই মোৰ অস্তিত্বক বিলীন কৰি মোক শেষ কৰি জন্ম দিব খোজে কিছুমানক, যাৰ কোনো জন্ম লোৱাৰ অধিকাৰ নাই। তথাপি যুঁজাৰু মই জন্মগত, আমৰণ মোৰ সংকল্প, অস্তিত্ব অপৰাজিত। যদিও পৃথিৱী নিঃশব্দ, মই মুক্ত সশব্দ। সহস্ৰজনৰ প্ৰশ্ন, গানে কি আনে? যি সময়ত অগ্নিযুগৰ ফিৰিঙতি হৈ নতুন অসম গঢ়া যুৱ শক্তিৰ তেজ টকবক কৰিছিল, শিৰাই শিৰাই বৈপ্লৱিক চেতনা আৰু বিপ্লৱে পোখা মেলিছিল। বহু অসমীয়া প্ৰতিভাই বিপ্লৱৰ নামত অকালে প্ৰাণ হেৰুৱাইছিল। সেই সময়ত এক উদীয়মান কণ্ঠই নিগৰাইছিল হিৰুদাৰ শব্দ, গানে কি আনে, সুৰৰ সোপানে সোপানে। গানে কি আনে, সুৰৰ সোপানে সোপানে। গানে কি খানে, ডাৱৰৰ কানে কানে। ৰামধেনু শীতানে শীতানে, সুৰৰ সোপানে সোপানে। যুৱ প্ৰজন্মৰ বুকুৱেদি যেন বৈ গৈছিল প্ৰেমৰ শিহৰণ। বৈপ্লৱিক চেতনা অলপ হ'লেও প্ৰশমিত কৰি ৰমন্যাসবাদৰ যেন সূচনা কৰিছিল সেই কণ্ঠই। প্ৰিয়জনৰ হাঁহিত তেওঁ মুকুতা সৰা দেখিছিল, মনৰ নিজানত জোনাক আছিল। অতীতৰ শিক্ষাৰে তেওঁ পাহৰা নাছিল পাখি মেলা অতীতক। এৰি অহা দিনবোৰৰ স্মৃতিত হৈ পৰিছিল নষ্টালজিক। পাখি পাখিয়ে মন, পাখি লগা মোৰ মন, পাখি মেলি যাওঁ উৰি উৰি, পাখি মেলি যাওঁ উৰি। জাকি মাৰি গৈ না মেলি অহা পদূলি, বুটলিয়ান লৰালি উৰি, পাখি মেলি যাওঁ উৰি। দেউতাৰ হাঁহিৰে আইৰ সতেও
উৰি। সংগীত জগতলৈ এক ধুমুহাৰ দৰেই আহিছিল তেওঁ। সংযোজিত হৈছিল এক নাম। আত্মপ্ৰকাশৰ লগে লগেই পৰিচয় দিলে দক্ষতা আৰু প্ৰতিভাৰ। নহ'লে পৰিচয় হিয়াৰে চিনাকি জানো কোনো হ'ব পাৰে। তেওঁ হৈ পৰিল সকলোৰে এক চিনাকি কণ্ঠ। ব্যতিক্ৰমী এক গায়ক, আদব কাইদাও ব্যতিক্ৰম। দীঘল চুলি, ডাঙৰ ফ্ৰেমৰ গান্ধী চশমা, আজব পোচাক পৰিচ্ছদ, আত্মবিশ্বাসৰ তীৰ বিৰণিৰে ভাস্বৰ এখনি সপ্ৰতিভ মুখ। ভৰিৰ পৰা মূৰলৈ শিৰশিৰাই থকা অন্তহীন সৃষ্টিশীল অস্থিৰতা, স্বভাৱসুলভ কিছু পাগলামী, এক ধৰণৰ বেপৰোৱাৰ হু কেয়াৰ্ছ জাতীয় মনোভাৱ আৰু ৰকষ্টাৰ সুলভ এটা উশৃংখল ইমেজ কঢ়িয়াই ফুৰা এই গায়কজনৰ কণ্ঠই নিমিষতে সকলোকে মন্ত্ৰমুগ্ধ কৰি তুলিছিল। সিয়েই আছিল জুবিন। হাঁহিলে তুমি মুকুতা মনিষৰে, দুচকু ভৰিলেও মন নভৰে। হাঁহিলে তুমি মুকুতা মনিষৰে, দুচকু ভৰিলেও মন নভৰে। বেদনাৰ জ্বলা জুই কেতিয়া নুমাবা, মৰমৰ বৰষাৰে অনামিকা। কলিজা ৰঙা কৰি উজলি আছা, হাঁহিলে তুমি মুকুতা মনিষৰে, দুচকু ভৰিলেও মন নভৰে। বেদনাৰ জ্বলা জুই কেতিয়া নুমাবা, মৰমৰ বৰষাৰে অনামিকা। কলিজা ৰঙা কৰি উজলি আছা, হে হে অসমীয়া গানৰ প্ৰায় দশক জোৰা ৰিক্ততাৰ পাছত এই কণ্ঠই যেন এক দীৰ্ঘ বসন্তৰ ইংগিত বহন কৰিছিল। এক সজীৱ সতেজ পৰিৱৰ্তনৰ উমান পোৱা গৈছিল। যুৱ প্ৰজন্মৰ চেঙেলীয়াৰ আড্ডাবোৰত বাজিবলৈ আৰম্ভ কৰিছিল এই মধুময় কণ্ঠ। ইংৰাজী আৰু হিন্দী গীতৰ মোহত পৰি নতুন প্ৰজন্মৰ তৰুণ তৰুণীয়ে অসমীয়া গীত শুনাৰ প্ৰতি আগ্ৰহ প্ৰকাশ নকৰাৰ সময়তেই জুবিনে আকৌ অসমীয়া আধুনিক গীতৰ প্ৰতি আগ্ৰহী কৰি তোলে। অসমৰ হাজাৰ হাজাৰ ফেন অৰ্থাৎ অনুৰাগীয়ে অবুজ অবুজ আশাৰ নাচোন, সজীৱ সজীৱ হিয়াৰ সপোন গুঠি হৃদয়ত ক্ষুদিত কৰিলে সেই নাম জুবিন। চকু মেলি চাওঁতে দেখিলো যে তোমাকে, চকুৱে চকুৱে চিনি পালো হঠাতে। চাওঁতে দেখিলো যে তোমাকে, চকুৱে চকুৱে চিনি পালো হঠাতে। মনৰে মৰমি তুমি কি জানি, যোন যেন মুখনি বুকুৰে শুৱনি। চকু মেলি চাওঁতে দেখিলো যে তোমাকে, চকুৱে চকুৱে চিনি পালো হঠাতে। কথা কলাহিয়াৰে নিবিড় মন মোৰ হল উতলা, জোনাক জোনাক
চকুতে দেখো আকাৰ প্ৰতিচ্ছবি ইয়াৰ দাপোন তোমাৰ সপোন তুমি চঞ্চলা চকু মেলি চাওঁতে দেখিলো যে তোমাকে চকুৱে চকুৱে চিনি পালো হঠাতে চকু মেলি চাওঁতে দেখিলো যে তোমাকে চকুৱে চকুৱে চিনি পালো হঠাতে সংগীতৰ আকাশে বতাহে কেৱল মায়া মাথো মায়া মায়াই মায়াময় কৰিলে জুবিনক আৰম্ভ হ'ল সাগৰৰ দৰে গভীৰ এক সুন্দৰ জীৱন যাত্ৰা গাই গ'ল গান লিখি গ'ল গান সুৰ দিলে গানত উন্মনা মনে বিচাৰি ফুৰিলে প্ৰীতিৰ সুবাস উজাগৰি বুকুতে বহু নিশা সাৰে ৰ'ল গান সুৰ কবিতা বহু যুগৰ হেঁপাহ তৃষ্ণা আঁতৰাবলৈ ফুলেৰে সজালে গানেৰে মাতিলে চকুলোৰে ধুৱালে জোনাকীক জোনাকে কাণে কাণে আহি ক'লে নীৰৱে জ্বলি থকা তৰাবোৰেও ক'ব খুজিলে তুমি মোৰ মাথো মোৰ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ থাকে বানা থাকে খাওনৰে ঢল তুমি মৰমৰে লৈ দুপাখি মেলি সমীৰে আহি দিয়ে বাণী দিয়ে ফাগুনৰে খবৰ তুমি ৰোৱা যেন মোলৈ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ সপোনকে লৈ চুৱে বা নুচুৱে নিয়ৰে শেৱালি পাহিতি ঘৰতে ঘৰতে চুৱে বা নুচুৱে নিয়ৰে শেৱালি পাহিতি ঘৰতে ঘৰতে নাচে বানা নাচে জোনাকী ৰৈ তুমি শুন নাচিবা মোৰে হিয়াতে ৰৈ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ থাকে বানা থাকে খাওনৰে ঢল তুমি মৰমৰে লৈ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ সপোন ৰঙৰ জীৱন তুমি তেতিয়া মই মন ফুটি শুনিলোঁ গানটোৰ সুৰটো এইটো পিয়'ৰ মিউজিকৰ সুৰ গানৰ সুৰ নহয় পিয়'ৰ মিউজিক তেতিয়া মানে প্ৰথম কলেজলৈ গৈ প্ৰেমত পৰিছিলোঁ এজন ছোৱালী নামটো মই নকওঁ বাৰু সপোন জগত জীৱন তুমি আকৌ এবাৰ আহিবানে নিশা মোক জগাবলে বহু যুগৰ তৃষা তুমি বহু যুগৰ তৃষা তুমি নাহা কিয় ঘনে ঘনে সপোন ৰঙৰ জীৱন তুমি আকৌ এবাৰ আহিবানে নিশা মোক জগাবলে সপোন ৰঙৰ জীৱন তুমি আকৌ এবাৰ আহিবানে সপোন ৰঙৰ
জীৱন তুমি আকৌ এবাৰ আহিবানে নিশা মোক জগাবলে বহু যুগৰ তৃষা তুমি নাহা কিয় ঘনে ঘনে সপোন ৰঙৰ জীৱন তুমি আকৌ এবাৰ আহিবানে নিশা মোক জগাবলে নয়ে নয়ে উপঙিছো উটি অহা জাজিৰ দৰে সাগৰ ক'ত সন্মুখত উৰু উৰু মৰু যেমন আকাশ পিনে উৰিবলে আকাশে হ'ব দুখৰ দিনৰ সপোন গধুৰ বুকুত বোৱা নিমাত চাদৰ নিশা মোক জগাবলে ৰং এলবামটোৰ গীতকেইটা জুবিন আৰু মোৰ কানেকশ্যন প্ৰথম গতিকে ৰঙৰ গীতকেইটা মোৰ তেনেকৈ ভাল লাগে তাৰপিছত জুবিনে মোক কৈছিলে যে আমাৰ বিয়াখনক কল্পনা কৰি পেলাই এটা গীত মানে তেওঁ ৰচনা কৰিছিলে সুৰ কৰিছিলে এতিয়া কাষত হেঁপাহৰ ফুলনি জুবিন মানুহৰ সংজ্ঞা মানুহক ভাল পোৱা আৰু বিশ্বাসৰ ব্যাকৰণ জুবিন মানুহৰ পৰা আঁতৰি জুবিনৰ জীৱন সংজ্ঞা সম্পূৰ্ণ হ'ব নোৱাৰে জাতীয়তাবোধৰ চিন্তাৰে মুক্ত আকাশ শুদ্ধ বতাহ কবিতা ৰাতিৰ স্নিগ্ধ জোনাকৰ কল্পনা কৰি মানৱ প্ৰেমৰ মূৰ্ত প্ৰকাশ কৰিব খোজে জুবিন নামৰ অপ্ৰতিদ্বন্দ্বী জনপ্ৰিয়তাই স্বাধীনতাকামী মানসিকতাৰে সৰ্বভাৰতীয় পৰ্যায়ৰ উচ্চ শিখৰ এৰি জাতীয় নায়ক আৰু জাতীয় অহংকাৰ জুবিনৰ বাবে অধিক গুৰুত্বপূৰ্ণ হৈ পৰিল নিজেই নজনাকৈ বা নুবুজাকৈ অসম আৰু অসমীয়াৰ এক নিৰ্ভৰযোগ্য ঠিকনা হৈ পৰিল জুবিন গাৰ্গ জুবিন বৰ্তমানৰ প্ৰতিধ্বনি জুবিন বৰ্তমান মানুহৰ প্ৰতিনিধি
জগত পোহৰ কৰি আহিব প্লাৱন আঁতৰাব অমানিশা বুধিব ৰাৱণ নিকা হ'ব সমাজ শেষ হ'ব এই পাপ ফুলি ৰব প্ৰেম শতদল জগত পোহৰ কৰি আহিব প্লাৱন আঁতৰাব অমানিশা বুধিব ৰাৱণ আঁতৰাব অমানিশা বুধিব ৰাৱণ লিখা হ'ব আকৌ নতুন ইতিহাস ভণ্ড সমাজৰ হ'ব পৰিহাস হিংসাৰ জুই হ'ব ম্লান জগত পোহৰ কৰি আহিব প্লাৱন আঁতৰাব অমানিশা বুধিব ৰাৱণ নিকা হ'ব সমাজ শেষ হ'ব এই পাপ ফুলি ৰব প্ৰেম শতদল জগত পোহৰ কৰি আহিব প্লাৱন আঁতৰাব অমানিশা বুধিব ৰাৱণ আঁতৰাব অমানিশা বুধিব ৰাৱণ নিদ্ৰাহীনতা আপোনাৰ চকুযোৰলৈ টোপনি আহিব খোজা নাই অহা নাই ভাল লগা ছবি এখন শিলত ঠেকা খোৱা শব্দবোৰে আপোনাক আমনি কৰিছে আপুনি আশ্বস্ত হ'ব পৰা নাই নিশাৰ কৰুণ মুহূৰ্তবোৰৰ সৈতে রাতির বুকুত দেখা পারো তোমার ছবি ধরা বিনা গোপনে আহি হিয়ার কোন তুমি যে মোর শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতিপুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পাৰো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোন তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতিপুৱা
ব্ৰহ্মা আদি কৰি জীৱ যত ৰাম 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 ৰাম। ব্রহ্মাদি করি জীব যত রাম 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 রাম। প্ৰথমবাৰৰ বাবে হিন্দী ছবিত ব্যৱহাৰ হ'ল অসমীয়া প্ৰাৰ্থনা। কণ্ঠ আৰু সংগীত পৰিচালনা কৰিলে জুবিনে। অসমৰ চুকে কোণে সিঁচৰিত হৈ থকা বিভিন্ন সুৰ পৰীক্ষামূলকভাৱে পৰিমাৰ্জিত ৰূপত বিশ্ব দৰবাৰলৈ কঢ়িয়াই নিলে স্বকীয় জুবিন গিৰিৰে। এই জুবিন গিৰিৰেই তেওঁ কয়, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত। ভিনি ভিনি ভোর বলে ভজ রাম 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 রাম। मांगे यही वर सभी को गले से लगाए। बुद्धि की शुद्धि करे नाम ये राम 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 राम। आओ इसी नाम को मिलके हम ध्याए गाए। वो अपना हो या हो वो अजनबी, मन से मेरे प्यार पाए सभी। रिश्तों के फूलों से ये धड़कने महकाए। নৈৰাশাত ক্লান্ত হ'লে জুবিনে কয়, জগুৱা মোৰ জীৱন, সজোৱা মোৰ জীৱন। এন্ধাৰ নেওচি ৰ'দৰ চিটিকি পৰা চিয়াহীক চাবলৈ অনুপ্ৰেৰণা দিয়ে জুবিন গাৰ্গৰ কণ্ঠ, কবিতা, সুৰ, ছন্দৰে। ৰ'দ এটি অনুভৱ, ঋতুৱে প্ৰতি সলনি হয় ইয়াৰ বৰণ। কেতিয়াবা যদি দেই পুৰি নিয়া, কেতিয়াবা আকৌ উষ্ম উমেৰে উজ্জীৱিত কৰে দেহ মন। গীতবোৰ ৰ'দৰ দৰে, সূৰ্য উদয় হ'লে গীতৰ সৃষ্টি হয়। সুৰ, লয় আৰু ব্যঞ্জনাময় ছন্দেৰেই জন্ম হয় গীতৰ। रोद आज के निपा, रोद आज के निशा। खिड़की मेली हो मुख अंधार है पाँव। रोद आज के निपा, रोद आज के निशा। জুবিনে কি কৰিব নোৱাৰে? বৰগীত, লোকগীত, জ্যোতি সংগীত, ৰাভা সংগীত, আধুনিক গীত, বিহু গীত সকলো শুৱলা আৰু স্পষ্টকৈ গাব পাৰে। অভিনয় কৰিব জানে, নাচিব জানে, পাচলি খেতি কৰিব জানে, গছ পুলি ৰুব জানে, গছৰ লগত কথা পাতিব জানে, সহায় কৰিব জানে। আৰু কি নাজানে জুবিনে? উৎপাত কৰিব জানে, পাগলামি কৰিব জানে, খাব জানে, প্ৰেম কৰিব জানে, মানুহক ভাল পাব জানে, শ্ৰদ্ধা কৰিব জানে, সৰুজনক মৰম, জ্যেষ্ঠজনক সন্মান দিব জানে, শুব জানে, খং কৰিব জানে, মুঠৰ ওপৰত সকলো জানে জুবিনে। Rock, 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 rock you baby, rock, rock, rock,
ৰং ললো অহা কণাৰ খেলা দেখিলো কত শতজন হেৰুৱালো তথাপিও বাৰে বাৰে ঘূৰি আহো তোমাৰ কাষলে I'm gonna rock you I'm gonna rock you I'm gonna rock you, rock you, rock you every day. Here you go. Rock, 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 rock you, baby. Rock, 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 rock you, baby. Rock, rock, rock. I'm gonna rock you forever. যুঁজাৰু যে মই আছিলো যুঁজাৰু যে মই আজিও নামানো একোকে সন্মুখত আগুৱামে পোহৰি লৈ মোৰ দুহাতে ফাগুন আহে মোৰ দুকাষে ৰলো মাগুৰাৰ দৰে চেকুৰিমে খোজে খোজে তোমাক বিচাৰো প্ৰতিপলে তোমাক সোঁৱৰো বাকী জীৱন তোমাৰ মাজতে মই সামৰো Rock, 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 rock you, baby. Rock, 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 rock you, baby. Rock, rock, rock. I'm gonna rock you forever. Rock, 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 rock you, baby. Rock, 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 rock you, baby. Rock, rock, rock. I'm gonna rock you forever. কৃষ্টিৰ পথাৰত সৃষ্টিৰ কঠীয়া সিঁচি সংস্কৃতিৰ বৰদোৱা শুৱনি কৰা কণ্ঠৰ যাদুৰে আকাশ বতাহ নিনাদিত কৰা জুবিনক কওঁ তই ভাগৰা নাই তই ভাগৰিব নোৱাৰ তই ভাগৰিলে আমিও ভাগৰি পৰিম জোনা গলা জাৰৰ নিশা মোৰ থৈ খেতা খেতেলি গনি গনি আগুলি মূৰত আছে কিমান চকুৰ পানী সুখৰ চিকুণ মনি মই ভাগৰা নাই জীৱন হেৰুৱা নাই মই ভাগৰা নাই জীৱন হেৰুৱা নাই জোনা গলা জাৰৰ নিশা মোৰ থৈ খেতা খেতেলি গনি গনি আগুলি মূৰত আছে কিমান চকুৰ পানী সুখৰ চিকুণ মনি শেষত জুবিন গাৰ্গৰ কথাৰেই কওঁ শেষ বুলিলেইতো শেষ নহয় আকৌ আৰম্ভ হয় শেষ নহয় মই ভাগৰ